Hello, namaskar. Aji mo ahi so ekhon diyalo. Mor logot ase ma aru babu. Gaon bolile ene mo gaon poribesh khub bhal pao. Gaoliya poribesh mor khub bhal lage. Gaon bolile heojia aru khub mokal thai. Ei hol biya ghor bolo speaker bajise. আমি আহি পাওঁতে অকণমান পলম হ'ল পাৰম্পৰিক বিয়া দিনতেই শেষ হৈছে আমি আহি দিনৰ আহাৰো খালো খুব চিম্পল আছিলে মই চিম্পলে ভাল পাওঁ যিহেতু আৰু খুব টেষ্টিও আছিলে তো সেই হ'ল আমাৰ দৰা আমিও সবকে মাত দিলোঁ দেখিবো পাৰিছে দৰাই সকলোকে সম্বোধনা জনাইছে এই হল কইনা আমি সবকে মাত লগাই অকমান ফুৰিবলৈ ওলাইছিলো সিঙিৰা নদীৰ সেই ডেমখন দেখিবলৈ ওলাইছিলো ঠাইখিনি খুব ধুনীয়া ইয়াত হেনো জানুৱাৰীত বহু লোকে পিকনিক কৰিবলৈ আহে আৰু আজি কেইজনমান মোৰ সৰু বন্ধু হ'ল নতুন ফ্ৰেণ্ড হ'ল তেওঁলোকৰ লগত খন্তেক বহিলোঁ মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিলে আজিৰ দিনটো খুব সুন্দৰভাৱে পাৰ হ'ল সকলোৰে লগত আৰু যদি আপোনালোকৰো ভাল লাগিলে চেনেলটোক লাইক আৰু ছাবস্ক্ৰাইব কৰিব খুব সুন্দৰ পৰিৱেশ নদীটোকো শান্তভাৱে বৈ আছে